অসমৰ ৰণহুংকাৰ কথা ধ্ৰুৱজিৎ পাঠক। অসম সদায় প্ৰথম আৰু চিৰদিন। আশাৰ পোহৰে আহিছোঁ আমি একেলগ হৈ, ন প্ৰভাতে ন বেলিৰ পোহৰে দিগন্ত তাকিব বিচাৰোঁ নতুন দিন। উঠিব নতুন লহৰ চহৰে নগৰে গাঁৱৰ প্ৰতি চুকে চুকে। জাতীয় সংকল্প ল'লোঁ অসম প্ৰথম, সদায় আৰু চিৰদিন। জয় আই অসম। দুখনি হাতত গৰজি উঠিছে, দুখনি হাতত গৰজি উঠিছে লাচিতৰ সেই ঢৌ তুলি, আকৌ সেই শৰাইঘাটৰ ৰণলৈ বুলি। আমি সেই সন্তান, বুৰঞ্জীত আছে আই অসমী সদায় প্ৰথম। ৰঙা বেলি তাৰেই প্ৰমাণ, মাৰ কপালত সেই ৰঙা ফুট মই সদায় বিচাৰিম। উৰুৱাম বিজয় ধ্বজা, উৰিব বতাহৰ ভাজে ভাজে অসমৰ কলা সংস্কৃতি। বিক্ৰী নহওঁ, বিক্ৰী নহওঁ, আমি অসমীয়া। ভূপেন হাজৰিকাৰ গানত গাই যোৱা সেই গান, উঠিব নতুন জোৱাৰ। আমি অসমীয়া নহওঁ দুখীয়া, কিহৰ দুখীয়া হ'ম? আমি অসমীয়া নহওঁ দুখীয়া। নালাগে ইয়াত কোনো জাতিদ্ৰোহী মানুহ। আৰে দেশ বুলি ক'লে কাৰো আদেশ নালাগে। নাঙলৰ মুঠিত ধৰা আমি কৃষকৰ সন্তান, বিষ্ণুজ্যোতি জ্যোতিপ্ৰসাদৰ আদৰ্শেৰে বৈপ্লৱিক আমি। নালাগে নালাগে আমাক কোনো ৰক্তপায়ী শ্লোগান। জাতি মাটি ভেটি চিৰস্থায়ী কৰিম। কোনো ধনৰ লোভত গাদীৰ লোভত আমি প্ৰতিজ্ঞা ভংগ নকৰোঁ। আমি প্ৰতিজ্ঞাবদ্ধ, আমি আঞ্চলিকতাবাদেৰে গঢ়িম এখন সোণৰ অসম, আমাৰ অসম। আমি শান্তিৰ প্ৰয়াসী, আমি শান্তি বিচাৰি ঘৰে ঘৰে যাম। হ'ব নতুনত্ব, জাতীয় নায়ক আমাৰ অসমৰ নায়ক। অসম সদায় প্ৰথম আৰু চিৰদিন। নিবিচাৰোঁ কোনো সূৰ্যৰ কলা ডাৱৰ, আমি নিবিচাৰোঁ কোনো তেজৰ নদী। য'ত থাকে অসমৰ শহীদ ভাতৃৰ তেজ, আমি মাথো শান্তি বিচাৰোঁ। আৰু বিচাৰোঁ অসমৰ মানৱ অধিকাৰ খৰ্ব নহওক কোনোদিন। আইৰ মাতৃৰ হৈ থিয় দিম লাচিতৰ দৰে, তেজ দেহৰ অংগ দিম, লাগিলে ডিঙি কাটি দিম সেনানী হৈ। কিন্তু নিদিওঁ আইৰ অসমীৰ কপাল উকা কৰিবলৈ, নিদিওঁ কোনো দিন। আমাৰ মাতৃভূমি আই অসমীক কোনো দিন উকা হ'বলৈ নিদিওঁ। স্বাধীনতাৰ বতাহ বলিব কেৱল আইৰ অসমীৰ হৈ। সোণৰ অসম গঢ়িম মাথো আমি, সোণৰ অসম গঢ়িম। এখন আপোচবিহীন নায়কৰ সেনানী অসম জাতীয় পৰিষদৰ আমি আঞ্চলিক। আমি যাম লংকা কিন্তু ৰাৱণ নহয়, আমি আগুৱাই যাম ভগৱান ৰামৰ অৱতাৰ ল'বলৈ। গাই যাম আমি বিজয়ৰ হুংকাৰ, বাজি উঠিব অসমৰ চৌদিশে দবা কাহ, ভোৰতাল, খোল, মৃদং। অসমৰ সংস্কৃতিৰ যত বাদ্যযন্ত্ৰ, অসমৰ প্ৰতি ধাৰ্মিক স্থলীত ফুটি উঠিব সেৱা। আৰু আমি সকলোৱে মাথো চিঞৰিম একমুখে, জয় আই অসম, জয় আই অসম। অসম সদায় প্ৰথম।